হ্যালো ফ্রেন্ডস, কেনেকুৱা আছে আপোনালোকে? আশা কৰিছো ভালে আছে। বন্ধুসকল, আজি মই আপোনালোকৰ বাবে লৈ আহিছো দুটা গৰম খবৰ, এটা বেয়া খবৰ আৰু আন এটা ভাল খবৰ। বেয়া খবৰটো সেইসকল ব্যক্তিৰ বাবে যিসকল ব্যক্তিৰ প্ৰাইভেট স্কুল নাই বা প্ৰাইভেট কলেজ আছে, আৰু সুখবৰটো অভিভাৱক অভিভাৱিকাসকলৰ বাবে যিসকল অভিভাৱক অভিভাৱিকাৰ ল'ৰা ছোৱালীয়ে অধ্যয়ন কৰি আছে প্ৰাইভেট স্কুল নাই বা প্ৰাইভেট কলেজত। আজি নিউজ 18ত অসমৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই এই কথা উল্লেখ কৰে যে অনতি পলমে প্ৰাইভেট স্কুল আৰু প্ৰাইভেট কলেজত এখন কমিটি গঠন কৰি দিয়া হ'ব আৰু সেই কমিটিয়ে নিৰ্ধাৰণ কৰিব যে কোনটো ক্লাছৰ মাহেকীয়া মাচুল কিমান হ'ব, কোনটো ক্লাছৰ এক্সাম ফি মানে পৰীক্ষাৰ মাচুল কিমান হ'ব। এতিয়াৰ পৰা ব্যক্তিগত বিদ্যালয় আৰু ব্যক্তিগত কলেজৰ মালিক পক্ষই নিৰ্ধাৰণ কৰিব নোৱাৰিব মাহেকীয়া মাচুল আৰু পৰীক্ষাৰ মাচুল। আপোনালোকৰ নিশ্চয় মনত আছে যে 2018 বৰ্ষত বিধানসভাত এখন বিধেয়ক দাখিল কৰিছিল আৰু বিধেয়কখনৰ নাম আছিল আসাম নন গভৰ্ণমেণ্ট ইনষ্টিটিউচন 2018। কিন্তু কিবা কাৰণবশত বিধেয়কখন পাছ হোৱা নাছিল, কিন্তু এইবেলি এমাহজুৰি চলি থকা বিধানসভাত অসমৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই নিজে সেই বিধেয়কখন আকৌ দাখিল কৰিব আৰু বিধেয়কখন পাছৰ পাছত প্ৰতিটো বিদ্যালয়তে বান্ধি দিব এখনকৈ নতুন কমিটি, আৰু কমিটিৰ নিৰ্দেশনা মতে চলিব লাগিব মালিক পক্ষই। এতিয়া কথা হ'ল যে মালিক যিটো বিদ্যালয়ৰ কৰ্তৃপক্ষ মানে মালিক পক্ষ যিসকল আছে, এওঁলোকে যদি এই বিধেয়কখনৰ নিয়ম অনুযায়ী মানে নিয়ম না মানে তেতিয়াহ'লে এওঁলোকৰ কি হ'ব? তো আমি শুনি লওঁ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই কি ক'লে এই বিষয়ত। আমি এখন অধিসূচনা জাৰি কৰিম, অধিসূচনা নহয় আমি এখন আইনে আনিম আৰু আমাৰ ইমিডিয়েটলি আমি এখন তেওঁলোকৰ লগত গোটেইখিনি বহি আমি এটা এই ফি ষ্ট্ৰাকচাৰটো সম্পৰ্কে আমি সিদ্ধান্ত এটা ল'ম আৰু এইটো খুব কম সময়ৰ ভিতৰতে হ'ব, এই বিধানসভাৰ মাজতে হ'ব। কিন্তু মই কৈছোঁ শাস্তি দিয়া হ'ব, তেওঁলোকে জৰিমনা হ'ব পাৰে, তেওঁলোকৰ ওপৰত অন্যান্য যিবোৰ আমি পদক্ষেপ ল'ব পাৰে সেইবোৰ ল'ব পাৰে। আমি যিটো নিয়ম নিৰ্ধাৰণ কৰি দিম, যিটো ৰেট বান্ধি দিম, সেইমতে ল'ব লাগিব। যদি কোনোবাই আমি এটা নিয়ম বান্ধি দিছো আৰু নিয়মটো পালন নকৰে, নিখনে বাতিল হ'ব। মানে কথাটো হ'ল যদি যিখন কমিটি বান্ধি দিব সেইখন কমিটি নিৰ্দেশ মৰ্মে বিদ্যালয় বা কলেজৰ মালিক পক্ষই এওঁলোকৰ নিৰ্দেশনা নামানে তেতিয়াহ'লে এওঁলোকক 10 লাখ টকালৈকে জৰিমনা ভৰিব লাগিব পাৰে। মিনিমাম এটা জৰিমনা আছে 5 লাখ টকা, ইয়াৰ ওপৰত ভৰিব লাগিব পাৰে 5 লাখ টকা কম্পালচৰি, এইটো জৰিমনা ভৰিব লাগিব। এতিয়া ধৰি লওক মালিক পক্ষে ধৰি লওক বান্ধি দিছে ক্লাছ 5ত 500 টকা মান্থলি ফি দিব লাগে, কিন্তু কি কৰিলে অসম চৰকাৰে বান্ধি দিয়া নতুন কমিটিয়ে কি কৰিলে যে 200 টকা কৰি দিলে। এতিয়া যদি বলপূৰ্বকভাৱে মালিক পক্ষই চেম প্ৰচেছত মানে আগৰ যিখিনি পইচা লৈছিল 500 টকা মাহত এইখিনি লৈ থাকে, তেতিয়াহ'লে এওঁলোকক জৰিমনা দিব লাগিব মিনিমাম 5 লাখ, 5 লাখ টকা দিব লাগিব, ইয়াৰ ওপৰতো জৰিমনা দিব লাগিব পাৰে। লগতে অভিভাৱক অভিভাৱিকাসকলে যিখিনি মাহেকীয়া মাচুল জমা দিছিল সেই মাহেকীয়া মাচুলৰ দুগুণ ঘূৰাই দিব লাগিব অভিভাৱক অভিভাৱিকাসকলক। তো অভিভাৱক অভিভাৱিকসকলৰ বাবে এইটো এটা ভাল খবৰ, কিন্তু মালিক পক্ষৰ বাবে এটা বেয়া খবৰ বুলি ক'ব পাৰোঁ, যিহেতু ইমান কষ্ট কৰি এওঁলোকে এটা ইনষ্টিটিউচন গঢ় দিছে। তো এইটো আপোনালোকৰ ওপৰত মই এৰি দিছোঁ, এইটো এটা ভাল খবৰ নে বেয়া খবৰ আপোনালোকে কমেণ্ট কৰি তলত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাবৰ বাবে আপোনালোকক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন এটা নতুন ভিডিঅ' এটা আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই, টেক কেয়াৰ, জয় অসম।